আস্থাভোটৰ সম্মুখীন হোৱাৰ প্ৰাক মুহূৰ্তত শনিবাৰে বিজেপিৰ মুখ্যমন্ত্ৰী য়েডিয়ুৰাপ্পাই পদত্যাগ কৰাৰ পিছত কংগ্ৰেছ আৰু জনতা এছৰ চৰকাৰ গঠনৰ প্ৰক্ৰিয়া পূৰ্ণগতিত আগবাঢ়িছে কৰ্ণাটক। ইতিমধ্যে হ'বলগীয়া মুখ্যমন্ত্ৰী এছ ডি কুমাৰস্বামীয়ে ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী উত্থাপন কৰিছে। মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব এছ ডি কুমাৰস্বামী। সোমবাৰে নতুন দিল্লীলৈ ৰাওনা হ'ব কুমাৰস্বামী। মন্ত্ৰীসভাত থাকিব কংগ্ৰেছৰ প্ৰতিনিধি দল। I think Wednesday we are going to take, because Monday Rajiv Gandhi death anniversary is there. That is not the proper date. Entire country Congress workers, they are in that death anniversary function. At that time this oath taking ceremony is not good. কুমাৰস্বামীৰ নেতৃত্বত গঠন হ'বলগীয়া মন্ত্ৰীসভাত 20জনকৈ জনতা দল এছৰ সদস্যই স্থান পাব। ইয়াৰ বিপৰীতে কংগ্ৰেছৰ 13জনে মন্ত্ৰীসভাত স্থান পাব। মন্ত্ৰীসভাৰ সম্পূৰ্ণ তালিকা চূড়ান্ত কৰা হ'ব সোমবাৰে। ৰিমেইনিং ইছ্যু উই উইল গোইং টু ডিসকাস অন টু মনডে মৰ্নিং। এইখিনি সময়তে আন এক প্ৰশ্ন সমুখলৈ আহিছে। এই প্ৰশ্ন প্ৰথমে উত্থাপন কৰিছিল অসমৰ প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে, যে কিছুমান অশুভ শুভ যে আছে, লক্ষী অলক্ষী আছে, আমি অলপ এই ঘৰুৱা ভাষাত কুফা বুলি কওঁ। সাধাৰণতে বোলে কৰ্ণাটকত যদি চৰকাৰ হয় ৰাজ্যত, তেতিয়া বোলে দিল্লীত চৰকাৰখন নহয়, টিভিত কৈ আছে। গতিকে আমি কওঁ যে কৰ্ণাটক এখন কুফা ৰাজ্য নেকি, যে যোনখনত য'ত যাৰ চৰকাৰ হয় দিল্লীত তাৰ চৰকাৰ নহয়, এইটো এটা ইংগিত নেকি? হয়, ৰকিবুল হুছেইনে ঠিকেই কৈছে। কৰ্ণাটকৰ ইতিহাস কিন্তু মুঠেই ভাল নহয়। কৰ্ণাটকৰ বিজয় মানে কেন্দ্ৰৰ পৰাজয়। 1999 চনত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী আছিল কংগ্ৰেছৰ এছ এম কৃষ্ণ। সেই বছৰ দিল্লীত বাজপেয়ীৰ নেতৃত্বত বিজেপিৰ চৰকাৰ। 2004 চনত কংগ্ৰেছ জনতা এছৰ কৰ্ণাটকত চৰকাৰ। প্ৰথম অৱস্থাত মুখ্যমন্ত্ৰী কংগ্ৰেছৰ গুৰু সিং, পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী জনতা এছৰ কুমাৰস্বামী। 2004 চনত দিল্লীত মনমোহন সিঙৰ নেতৃত্বত কংগ্ৰেছৰ চৰকাৰ। 2008 চনত কৰ্ণাটকত য়েডিয়ুৰাপ্পাৰ নেতৃত্বত বিজেপি চৰকাৰ। দিল্লীত তেতিয়া মনমোহন সিঙৰ নেতৃত্বত কংগ্ৰেছ চৰকাৰ। 2014 চনত কৰ্ণাটকত সিদ্ধাৰ্থ মায়াৰ নেতৃত্বত কংগ্ৰেছ চৰকাৰ। দিল্লীত তেতিয়া মোদীৰ নেতৃত্বত বাজপেয়ী চৰকাৰ। স্বাভাৱিকতে এতিয়া প্ৰশ্ন হৈছে, কৰ্ণাটকত কংগ্ৰেছ আৰু জনতা এছৰ চৰকাৰ গঠন হোৱাৰ লগে লগে দিল্লীত মোদীৰ নেতৃত্বত পুনৰ বিজেপি চৰকাৰ গঠন হোৱাটো নিশ্চিত হৈ পৰিছে নেকি? ইয়াক লৈ ৰাজধানীত ব্যাপক আলোচনা চলিছে। ব্যুৰো ৰিপোৰ্ট, DYT65।